Hello, বন্ধু বান্ধৱীসকল, আকৌ এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত আহিছো। আজি আকৌ আনবক্সিং ভিডিও এটা লৈ আহিছো আপোনালোকৰ মাজত। মই মিন্ত্ৰাত শ্বাৰ্ট এটা অৰ্ডাৰ দিছিলোঁ, আজি আহি পাইছে। তাকে আনবক্সিং কৰিম, কেনেকুৱা আহিছে। ভিডিওটো ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বলক নহ'লে আনবক্সিং কৰোঁ। মিন্ত্ৰাৰ পেকেজটো কাগজেৰে দিয়া আছে, আগতে পলিথিন লৈ আছে। ভাল পদক্ষেপ লৈছে মিন্ত্ৰাই। অৰ্ডাৰ দি পোৱা নাই বাৰু অনলাইনত। পিন্ধি চাওঁ, খায় নে নাখায়। খুলিম যিটো আছে সেইটো চাৰ্টটো মই ট্ৰাই কৰি চাম বাৰু। এতিয়া কোনটো কালাৰ বেছি ভাল লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব।